তো সকলোকে এটা নতুন ব্লগলৈ স্বাগতম জানিছোঁ। এতিয়া অলমষ্ট 6:30 মান হৈ আছে, আজি এটা একদম ধুনীয়া আছে আনডিস্কভাৰ প্লেচ তালৈ যাওঁ আমি পাঠশালা। তো বোলো অলপমান এক্সপ্ল'ৰ কৰোঁগে আনডিস্কভাৰ পাঠশালা। অলপমান গাঁৱৰ ভিতৰত আহিছিলোঁ, তো গাঁৱৰ ভিতৰত আহি আহি অলপমান এইটো চান্দু চাক বহুত ধুনীয়া লাগিছে, চান্দু কিবা এটা আছে। আৰু বৰ্তমান আমি আহি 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 একদম নদী চাইড পালোঁহি, এইখন এখন কিবা নদী আছে এনেকৈ, মই নাজানো কি হয় নদীৰ নামটো, খালি নদীৰ কালাৰটো বহুত ভাল লাগিছে, গ্ৰীণ গ্ৰীণ হৈ আছে পূৰা। আৰু এইফালে ধ্ৰুৱদাই ধুনীয়াকৈ ফটো মাৰিছে, লগতে যতীশমান ভাইও একদম মজাকৈ ফটো মাৰাত ব্যস্ত পূৰা সকলোৱে। তো আজি লোকেশ্যনটো বহুতেই ধুনীয়া, আমি এতিয়া অলপমান আগলৈ যাম, আগলৈ গৈ পেলাই এনেকৈ কৰি ৰাউণ্ড এটা মাৰি পেলাই আমি ঘূৰি আহিমগৈ। তো সেইফালে অলপমান আগে দি পেলাই এনেকৈ ৰাউণ্ড এটা মাৰি পেলাই ঘূৰি আহিমগৈ। তো বহুতেই ধুনীয়া লাগিছে, আজি ফক্সখিনিও বহুত ভাল লাগিছে। তো যতীশমান আজি কি ক'বা তুমি, আজি লোকেশ্যনটোৰ ওপৰত এইটো আনডিস্কভাৰ প্লেচ এটা তোমাৰ আজি দেখুৱালোঁ মই, একদম বহুত ধুনীয়া লাগিছে। এই ধ্ৰুৱদা পূৰা বিজি, ধ্ৰুৱদা কি ক'বা আজি আপোনাৰ আনডিস্কভাৰ প্লেচটোৰ কথা? মোৰতো মানে ক'ব লগা মানে বিশ্বাসেই নহয় যে পাঠশালাটো যে এনেকুৱা ভিউ আছে, টাউনৰ কিনাৰতে যে ইমান ধুনীয়া ভিউ আছে। বেছি দূৰ নহয়, পাঠশালা টাউনৰ পৰা ওচৰতে 1 কিলোমিটাৰমান বা 2 কিলোমিটাৰ, 2 কিলোমিটাৰ নহ'ব, 1.5 কিলোমিটাৰমান হ'ব চাগে। তো এইখিনিতে বহুতেই ধুনীয়া, সেইফালে এনেকৈ নদীখন আছে, পূৰা ফগ পূৰা ওলাই আছে। আৰু সেইফালে শ্ৰীৰাম একাডেমি বুলি কয় এইটো, এইটো হাইৱে এইটো ছাইডে ওলাইগৈ শ্ৰীৰাম একাডেমিখন। তো আমি ইয়াতে অলপমান এক্সপ্ল'ৰ কৰিলোঁ আৰু এতিয়া আমি আগলৈ যাওঁ আৰু। এতিয়া অলপমান পথাৰ মাজত আহি গৈছোঁগৈ আকৌ আৰু সেইদিনা আগৰ নিচিনাকৈ, তাৰপৰা সেইটো চান পূৰা মজাকৈ ভাইবছ ক্ৰিয়েট কৰিছে, আজি চানটো ভাল লাগিছে কিবা এটা। আৰু অলপমান আমি আগত আহি পেলাই এটা ধুনীয়া আছে লোকেশ্যন আৰু এটা প্লিজ পাই গ'লোহি। তো এইটো এটা কিবা পুখুৰী নে এনেকৈ পানী জমা হৈ আছে গোটেইখন, ইয়াত ৰিফ্লেকশ্যনটো বহুতেই ধুনীয়া লাগিছে। আৰু ৰাতিপুৱা ভিউটোতো সকলোৱে জানে কিমান ধুনীয়া হয় ৰাতিপুৱা ভিউ, এইটো চানটো মজাকৈ ওলাই আছে পূৰা একদম ৰেড য়েল্ল' য়েল্ল' হৈ আছে, পূৰা গ'ল্ডেন আৱাৰ টাইপৰ অলপমান। আৰু এইখিনি জেগা বহুতেই ধুনীয়া লাগিছে, এটা মানে আনডিস্কভাৰ্ড প্লেচ হয় এইটো পাঠশালা। তো সেইখিনি ৰেলৱে যিটো হেৰিখন আছে ৰেলৱে লাইনটো, সেই ৰেলৱে লাইনটো এনেকৈ আছে আৰু তাৰ তলতে এই জেগাটো হয়, বহুতেই একদম মজা জেগা আৰু। যিটো ৰেলৱে ব্ৰিজ হয়, ৰেলৱে ব্ৰিজৰ তলত আহি গ'লোগৈ। তলত আহি পেলাই আমি এইফালে অলপ মানে এতিয়া উঠি পেলাই ৰেলৱে ব্ৰিজৰ ছাইডে ছাইডে ৰাস্তা আছে, সেই ৰেলৱে ব্ৰিজৰ ছাইডে ছাইড দি আমি এতিয়া গৈ পেলাই পাঠশালা যিটো ৰেলৱে ষ্টেচনৰ গুডাউন এটা আছে, সেই গুডাউনটো পামগৈ, গুডাউনৰ পৰা আমি আগলৈ আগবাঢ়িমগৈ আৰু পূৰা। সেই পোৱালিকেইটা পাই গ'লোঁ ধুনীয়াকৈ, পূৰা পজ দি আছে আৰু যতীশমানে ধুনীয়াকৈ ফটো মাৰিছে ইহঁতক। যতীশমান আজি বহুত মজা তোমাৰ হেৰি পালা, একদম মডেলকেইটা ধুনীয়া ধুনীয়া পালা, একদম পূৰা সৰু সৰু মডেল পূৰা যতীশমানে পূৰা ফটো মাৰিলে, একদম বঢ়িয়া লাগিছে আজি। পজ দে পজ দে চবে পজ। আমি এই ধুনীয়া লোকেশ্যনটো এতিয়া আমি বিদায় দিওঁ আৰু। তো বিদায় দি পেলাই আমি অলপমান আগবাঢ়ি পেলাই আমি এতিয়া হোষ্টেলৰ ফালে যাম, বহুতে মজা লাগিছে। আৰু যতীশমানে ফটো মাৰিয়ে আছে ইহঁতৰ, মানে কৈছোঁ ই বিৰাটে ভাল পাইছে, ফটো মাৰিয়ে আছে আজি কণ্টিনিউৱাছলি, বহুত ফটো মাৰিছে ইহঁতৰ এই বাচ্চাকেইটা, মানে ইহঁতেও বহুত খুচ আজি আৰু ময়ো মাৰিলোঁ কেইটামান, বহুত ভাল লাগিছে আজি। সেইকেইটা বাই বাই, আকৌ লগ পাওঁ সোনকালে, বাই বাই। এতিয়া আহি পাই গ'লোঁ, আজি অলমষ্ট 9 কিলোমিটাৰমান ৱাক কৰা হৈ গ'ল, বহুতে মজা লাগিলে, বেছি নেকি? তো অলমষ্ট 10 কিলোমিটাৰমান ৱাক কৰিবলে মোৰ ভালকৈ গম পোৱা নাছিলে, দাদাই ক'লে বহুত মজা লাগিলে আজি ৱাক কৰি পেলাই, মানে একদম ভৰিকেইটা টানি টানি ধৰিছে আমাৰ পৰা। তো যতীশমান ইয়াতে বহি আছে ধ্ৰুৱদাৰ ৰুমতে, তাৰ ধ্ৰুৱদাৰ বাথৰুমলৈ গৈছে। তো যতীশমান বহুত মজা লাগিলে আজি, একদম মানে বহুত ভাগৰ লাগিছে আজি। আমি অলপমান এতিয়া চাহ তাহ খাই লওঁ, ৰেষ্ট কৰিলোঁ আৰু সেয়াই। তো টিল দেন বাই বাই, পিছ।